घटाखनके सोनार कमतापुर निजत आदरी लूँ। बर्तमान मैं उपस्थित आसं बंगाईगांव जिलार राखालडुबी, ये हल राखालडुबिर हाइरत। आज मैं राखालडुबिर ओसरते एखान होटेल आछे, होटेलत कि बस्तु पावा जाए आसलते सेइ बस्तुखिनि देखुवार कारणे आज आमि आमार दर्शक घटाखनके चेष्टा करिम। गतिके एला आरम्भ करिम एइ भिडिओक चावार कारणे घटाखनके आपडेट जानि लूँ। आहे गेला घटाखने आमि चाम पाछफाले आछे, एइखाने हल सेइखान होटेल जिखान आमार राजवंशी जनगोष्ठी एक मानुए होटेल खान खुली से माने एखान होटेल खुलिये आज चलिया आसे। गति के आम होटेल कि बस्तु पाए बस्तुक देखार कारण आम चेस्ा करम और जिगला व्यक्ति इफाल दिए जाए उमी होटेल समाक विभिन्न धरण थलवा खाद्य बस्तु पाए। यार आम देखा यहां होटेल कि बस्तु पाए आसलते कि पाए बैद इते লকডাউনে বন্ধ হয়েছে মানু আমার চারিজন থাকে কে এনে তো সাক্ষাটা একজন রাখুমকে আর দুই তিনজন খালি মাজা একজন রান্ধাবাড়া আসলে খুব সুন্দর করে মানে পরিবাটি খুব মানে যত্ন করে রাখিছে কোটাখানকে দেখে আসুন। গতি যিগুলাখন ব্যক্তিয়ে এই হাইড রাখালডুবি হাইরদের ওসরে দিয়া যায় এইখান হোটেলত আহার কারণে গোটাখানকে আপডেট জানান। আর মোর লগতে আছে এইখান হোটেলের আসলতে মালিক কোয়া চলিব আসলতে মই অক পরিচয় করে দেওয়ার কারণে চেষ্টা করিম। দাদা আপনার নাম? মোর নাম বিনয় বর্মন। কিমান দিনের পৰা কৰি আছো ইয়াতে? মই বেছি দিন নহয় মানে ছমাহ ধরি মানে কৰি আছো। ছমাহ ধরি রাজমন্দির মানে ছয়মাস ধরি মই কৰি আছো মানে দোকানখন মানে মই আগতে গাড়ি চলাইছো, মই লাইন গাড়ি চলাইছো। লাইন গাড়ি চলাই মানে পরিবেশটো দেখিলো, ঘৰত আহি দেখিলো মানে কিছুদিন মোৰ গাড়ী বন্ধ হৈ গ'ল, বন্ধ হৈ গ'ল। মালিকে মানে অলপ দূৰত মানে অলপ অসুবিধা হৈ গ'ল, মোৰ সৰু ল'ৰা ছোৱালী আছে, এইকাৰণে মানে মই এখানে সাধাৰণ এখানে মানে গাড়ীবিলাক ৰখে। এইকাৰণে মোক ক'লে বোলে এটা কাম কৰক এখন বোলে সৰু মোটো হেৰি কৰি বহক বোলে। এই যে দোকান কৰি আছো মানে এই চিন্তা কেমনে আহিল তোৰ? এইটো মই লাইন গাড়ী ভাবিয়ে মানে ভাবিলোঁ কেলে ল'ৰা ছোৱালীকেইটা মই বাহিৰত যাব নোৱাৰোঁ, এই সৰু সৰু ল'ৰা ছোৱালী, এই সৰু ল'ৰা ছোৱালীক এৰি থৈ দিওঁ মই বাহিৰত যাব নোৱাৰোঁ, মই অকলশৰীয়া মানুহ। এই সৰু সৰু এতিয়া কেইটা ল'ৰা যদি বেমাৰ হয় মইতো গুচি যাব নোৱাৰোঁ ন, বাহিৰত থাকিলেতো আহিব নোৱাৰোঁ, মোৰ অসুবিধা প্ৰব্লেম হৈ গৈছে। কিমান দিন হ'ল খোলা দোকান? মোৰ খোলা মানে ছয়মাহ হৈ গ'ল। লকডাউনৰ আগতে খুলিছিল? লকডাউনৰ আগত খোলা আছিলে। কিমানজন মানুহে কাম কৰি আছে আপোনাৰ ইয়াতে? ইয়াতে মোৰ মানুহ হেৰি চাৰিজন মানুহে ইয়াতে কাম কৰে, চাৰিজনৰ চাৰিটা মই পৰিয়ালে ইয়াতে মানে বসবাস কৰি মানে হেৰি মানে উপাৰ্জন কৰি খাই আছে আৰু কোনো ৰকম কৰি। এই এই জেগাখিনিৰ নাম কি কয় আছে? এইটো আমাৰ হাপাচাৰা চিট বুলি কয়। চিট বুলি কয় না? অঁ, হাপাচাৰা চিট। তাৰমানে আমাৰ এইটো ৰাখলডুবি মানে এনে গাঁৱলীয়া নাম হৈছে আমাৰ ৰাখলডুবি বুলি কয় আৰু। এনে হোটেলখনৰ নাম কিবা দিছা নেকি? নাম নাম দিয়া নাই, এইখন মানে এইখন নাম হ'ব মানে এই মাহৰ ভিতৰতে হৈ যাব, এইখন নাম মানে বনোৱা হৈছে মেনকা হোটেল বুলি। এইখনে এইটোৱেই হ'ব আচলতে খুব সুন্দৰ, খুব পৰিপাটি কৰে আৰু বিভিন্ন ধৰণৰ চব্জি পোৱা যায় আচলতে থলুৱা যিগুলা আমাৰ ৰাজবংশী মানুহে খায়, চেকা কচু ঢেকীয়া বিভিন্ন ৰকমৰ চব্জি আচলতে এইখানে হ'ল ৰাখালডুবিৰ ওচৰত থকা হোটেলখন। এইবাৰ মোৰ ওচৰত আছে আমাৰ নিখিল ছাৰ, নিখিল ছাৰৰ পৰা দুই এটা কথা কোৱাৰ কাৰণে অনুৰোধ জনালোঁ। বিৰাট ধন্যবাদ, ভাল লাগিল, বহুত বহুত বঢ়িয়া, ভাল লাগছে। মই মানে প্রায় আমার মোট ড্রাইভারগুলো কয় আর এতে গাড়িও দেখা পাং দশটা বিশটা লাইন হয়ে থাকে, ঠিক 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 তো সবে ড্রাইভারগুলো কয় দাদা ওতে খুব ভাল খাওয়া পাওয়া যায়। তো আজি মই নিজে পেটিকেল আহিয়া নিজে দেখলাম খানা দানা খুব ভালো আমার ঘরুয়া, আর বর্তমান বর্তমান যেটা সময়ত মই আমাক কামনা করুন যাতে ভাল উন্নতি হয় আর কি। আর মই আজি আমার আমারে গরিব মানসি দোকান সোকান ভাঙা মই 1000 ইটা স্যাংশন করে দিলাম, লগতে সিমেন্ট এতে পামু নামের একজন আমার সেঙ্গরা থাকি দায়িত্ব দেওয়া হয়েছে, আর পড়লাত ইমাকে দায়িত্ব দিয়েছে হোটেলরা যাতে ইমাক গরিব মানসি
যাতে ভালমতো চলি থাকে সেখানে মোট আসলে খুব সুন্দর একটা কথা কইল নিখিল মন্ডল মহাকয় স্যারে আসলে 1000 ইট লগতে 10 বস্তা সিমেন্ট দিব এইখান হোটেল আর যাতে ভাল উন্নত হয় আমিও কামনা করং আমার চ্যানেলের পড়া যাতে এই মানে মানুষজন আসলে ভাল করে চলিবা পারা ধরনের মানে এই হোটেলখান আরো উন্নত করক এখিনে কামনা করলাম গটিকে গোটাখানকে আরো আপডেট জানাইলাম যাতে গোটাখানে আহিয়া এই হোটেলত খাওয়া বস্তু খায়।